যেতিয়া আহিলে যোৰহাটলৈ ট্ৰান্সফাৰ হৈ আহিলে তেতিয়া বিকল বৰকে তাক লগ পাইছিলোঁ। তেওঁ আমাৰ ঘৰত আহি মিউজিক চিউজিক বজায়, আমিও তাত গৈ বজাওঁ, দেখিছোঁ তাইক, মোৰ দাদাও যায়। কিন্তু আমি তেনেকৈ একেলগে ফাংচন কৰা নাছিল, আমি নিজৰ মাজত হেৰি কৰিলোঁ। পাছত উৎপল বৰশইকীয়াই ডেনিচ বেংকৰ লগত বজাইছিল, সেই সময়ত মই নাই, মই গুৱাহাটীলৈ গৈছিলোঁ। আপুনি প্ৰথমে পিয়ানো বজাইছিলে? মই বেছ গীত গানতো আৰু সেই সময়ত কীবৰ্ড নাছিল, কীবৰ্ড নাছিল, সেইটো কাৰণে মই বেছে বজাইছিলোঁ। আৰু মই ৰিজম গীতাৰ লগত প্ৰেক্টিচটো আমাৰ ঘৰতে কৰোঁ, পাছতহে ডেনিছৰ ঘৰত প্ৰেক্টিচ হৈছিলে। সেই প্ৰেক্টিচটো আমাৰ ঘৰত কৰোঁ, মানে টাইমৰ কোনো লিমিট নাই, কিমান দেৰিলৈকে হ'ব, কিমান দেৰিলৈকে হ'ব, মানে মই যিটো ক'লোঁ, আমি এট দ্য চেম টাইম আমি মিউজিকটো বহুত এনজয় কৰোঁ, সেইটো কাৰণে আমি প্ৰেক্টিচ কৰিয়ে থাকোঁ, কৰি কেতিয়াবা একদম ৰাতি হৈ যায়। এতিয়াও ধৰক আপোনালোকে এৰি যোৱাৰ পিছত এতিয়া যথেষ্ট বেণ্ডৰ জন্ম হ'ল, এতিয়া যোৰহাটতে আমি যদি দেখিবলৈ যাওঁ, অতিকমকৈ এতিয়াও খুব কম সংখ্যক দহটা বেণ্ড ওলাব, আৰু সেইখিনি সময়ৰ কথাটোতো বেলেগে আছে। সেইখিনি সময়ত আপোনালোকে যিটো বস্তু আৰম্ভণি কৰিলে, সেইটো বস্তুৰ বৰ্তমান যিটো আমাৰ অসমৰ পজিশ্যন আছে, সেইটো দেখিলে আপোনাৰ কেনেকৈ লাগে? মানে যিটো পাশ্চাত্য সংগীতৰ ক্ষেত্ৰত, যিটো পাশ্চাত্য সংগীতৰ ক্ষেত্ৰত মানে ডেনিছৰ এটা গানৰ এডভান্টেজ আছিলে, ই মিউজিক ৰিড কৰিব, মিউজিক ৰিড কৰে, সেইকাৰণে পাৰফেকশ্যনটো মানে ডেনিছৰ একদম পুৰা একদম পাৰফেকশ্যন, যিটো বজাব একদম এজ পাৰ নটেশ্যন, তেনেকৈ নটেশ্যন নাচালেও সি মানে খুব মানে সি ৱাজ কি ক'ম আৰু হি ৱাজ এক্সপাৰ্ট, মানে একদম খুব ভাল বজাইছিলে ট্ৰাম্পে, আৰু সেইকাৰণে তাৰ লগত বজাবলৈ বৰ ভাল, সি স্থৰ আৰু কিছুমান মানে অল্ড নাম্বাৰ একদম সেইবিলাক বজায়, আমি খুব এনজয় কৰোঁ, আমাৰ মা দেউতাই খুব এনজয় কৰে যি শুনে, সেইবিলাক এইবোৰ সেইবোৰ আজিকালি নাই, নাই যেনেকা বিথৌগতৰ কিছুমান নাম্বাৰ মোজাৰ্টৰ নাম্বাৰ, সেইবিলাক টেনিছে মানে বজায়, মা দেউতাই শুনি খুব ভাল পায়, কাৰণ মা দেউতাহঁতে এইবোৰ বজাইছে, নামটো মানে এইখিনি সময়ত অসমৰ অসমীয়া মানুহৰ এইটো আপোনালোকৰ ওপৰত কেনেকুৱা ধৰণৰ এটা দৃষ্টি আছিলে যে আপোনালোকে ৱেষ্টাৰ্ণ বজায়? এইখিনি সময়ত অসমীয়া গোটেই ভাল নাই, আমিতো লোকেল ফাংচন নকৰোঁ, আমিতো আমাৰ ঘৰতে প্ৰেক্টিচ কৰোঁ, আৰু সেই সময়তো ইমান আমাৰ ওচৰে কাষৰ ইমান ঘৰ বাৰীও নাছিল, সেইকাৰণে তেনেকৈ পাব্লিকে ইমান গম নাপায়, কাৰণ আমি লোকেল ফাংচন নকৰোঁ, লোকেল ফাংচন পাছত ডেনিছতে কিন্তু লোকেল ফাংচন কৰিছিলোঁ, মই নাই এনেই। এতিয়া ক'ৰবাত যদি কিবা পাশ্চাত্য সংগীতৰ কিবা অনুষ্ঠান হয় আপুনি চাবলৈ যায়নে? গুৱাহাটীত গৈছিলোঁ, গুৱাহাটীত গৈ আমি বজাইছিলোঁ, তেতিয়া কিন্তু উৎপল বৰশইকীয়া আমাৰ বেণ্ডত আছিল। নহয় এতিয়া যদি আপুনি ক'ৰবাত অনুষ্ঠান দেখে, চাপ'জ অলপদিন আগতে, ঠিক অলপদিন আগৰ কথা, স্কৰ্পিয়নছ আহি গৈছে, তাৰপিছতে বন ফায়াৰ আহি গ'ল, তাৰপিছতে আহিলে চলৰ আপোনাৰ শিৱ ভাই, তেওঁৰ লগত কলকাতাৰ এজন মানে ভাল গেষ্ট প্লেয়াৰ এজনে বজাইছে, তেওঁৰ নাম মোহিনী দেৱ,
এইলোকৰ শ্ব'বিলাক যথেষ্ট ইয়াত হিট হৈছিলে আৰু চাইছিলে মই তাকে সেইকাৰণে খুজিছোঁ আপুনি বিশেষকৈ মানে পাশ্চাত্য সংগীত ভাল পায় সেইকাৰণে মই এবাৰ শ্ব' চাবলৈ গৈছিলোঁ নাই চোৱা হয় যোৰহাটতো তেনেকুৱা ধৰণৰ গান আছে কিন্তু সহায় নাই যোৰহাটত পোৱা নাই এই এই সময়ত শ্বিলঙৰ বেণ্ড আহে এই ইউৰোপীয়ান ক্লাববিলাকত শ্বিলঙৰ বেণ্ড আহে শ্বিলঙৰ